এইখন চকলেটৰ বাৰীৰ চকলেট হৈছে এয়া, এয়া হৈছে বাটাৰ আৰু এয়া হৈছে চকলেট পাউডাৰ। ড্ৰাই বিনটো প্ৰথমতে এইটো ৰোষ্টিং কৰা হয়, এইটো ৰোষ্টিং মেচিন। ৰোষ্টিং মেচিনত ৰোষ্টত মালখিনি তোমাৰ বিন ক্ৰেকাৰ বুলি কয়, এইটো বিন ক্ৰেকিং কৰে। ক্ৰেকিং কৰিৰ পৰা আহি একদম চকলেট প্ৰস্তুত কৰালৈকে গোটেই প্ৰচেছটো মই আপোনালোকক দেখুৱাই দিলোঁ। তেওঁলোকে এটা ব্ৰেণ্ডৰ নাম দি লৈছে মকুৱা। মই বৰ্তমান উপস্থিত আছোঁ অসমৰ একমাত্ৰ চকলেটৰ গাঁওখনত, আৰু এই গাঁওখন হয় গুৱাহাটী মহানগৰৰ একদম কাষৰ সোণাপুৰৰ মৌপুৰ গাঁৱত। প্ৰতিঘৰ মানুহৰ ঘৰত আছে চকলেটৰ গছ, আৰু এইজোপা মই দেখাই দিছোঁ, লমালমে লাগি আছে চকলেট এয়া। আৰু এই যি চকলেট দেখিছে আপোনালোকে, এই চকলেটে আমি পিছত দোকানৰ পৰা কিনি খোৱা সেই চকলেটটো। কেনেকৈ বনায়, কেনেকৈ এই খেতি কৰে, এই সম্পৰ্কে আপোনালোকক দেখুৱাবলৈ আমি উপস্থিত হৈছোঁ সোণাপুৰৰ মৌপুৰ গাঁৱত। আৰু ইয়াৰ যি খেতি কৰিছে, কেনেকৈ খেতি কৰিছে, কি কথা, এই খেতি কৰি কিমান লাভৱান হ'ব, এই গোটেই কথাখিনি আপোনালোকৰ মাজত দেখুৱাবলৈ আজি আমি উপস্থিত হৈছোঁ। মোৰ পিছফালে যে দেখিছে গোটেইখিনি লাইন লাইন চকলেটৰ গছ, আৰু আছে তামোলৰ গছ, আৰু লগতে মজা বস্তু দেখিছোঁ, অৰ্কিড, মানে ইয়াত কপৌ ফুলৰ গছো লগাই থৈছে। আচলতে একেখিনি বাৰীতে তামোল গছো আছে লগত চকলেটৰ। মেইন বস্তুটো তেওঁলোকে চকলেটৰ খেতি, আৰু আমি দেখুৱাবলৈ আহিছোঁ চকলেটৰ খেতি কেনেকৈ কৰে, চকলেটৰ খেতি কৰি কিমান টকা উপাৰ্জন কৰে, আৰু ইয়াৰ বজাৰখন কেনেকুৱা, কেনেকৈ চকলেট প্ৰস্তুত কৰে, এই সম্পৰ্কে আমি আপোনালোকক দেখুৱাবলৈ আহিছোঁ। আৰু আমাৰ লগত আছে সঞ্জয় চাংকাকটি ডাঙৰীয়া, আপুনি কৰি আছে খেতি, আপোনাক নমস্কাৰ জনাইছোঁ। কেতিয়া পৰা আৰম্ভণি? এইটো আমি 2015 আৰম্ভ কৰিছিলোঁ, কিন্তু ইয়াতে কমাৰ্চিয়েলি এই গোটেই গাঁওখনত আৰম্ভ হৈছিলে 2017 পৰা। প্ৰতিঘৰ মানুহৰ ঘৰত আছে, প্ৰতিঘৰ মানুহকে আমি প্ৰথমতে গোটেইখিনি সকলোকে পুলি দিয়া হৈছে। প্ৰত্যেক ঘৰতে প্ৰায় যিমানখিনি মানুহৰ ঘৰত তামোলৰ বাগান আছে, প্ৰত্যেক ঘৰতে তেনেকৈ চকলেট পুলি আছে বুলি ক'ব পাৰে। আপোনালোকৰ ইয়াত প্ৰায় কিমান বিঘা মাটি? ইয়াত প্ৰায় আপোনাৰ 8 বিঘা মাটি আছে। 8 বিঘা মাটিত অকল চকলেটৰ গছ আছে, ইয়াত তামোল আছে, ইয়াত আপুনি অৰ্কিড দেখা পাইছে। মানে বেচিকেলি এইটো এটা আমাৰ মডেল হয়, এইটো এটা মডেল হয় যিটো আমি আমাৰ ইয়াতে মানুহ আহিলে ইয়াতে ট্ৰেইনিং দিওঁ, আমি মানুহক শিকাওঁ যে কেনেকৈ খেতিটো কৰিব পাৰি, কেনেকৈ ডাবলকৈ খেতিত তাৰ বা আমি কেনেকৈ আমাৰ কিবা বুলি কয় একেখিনি মাটিতে আমি কেনেকৈ 2-3 ধৰণৰ খেতি কৰিব পাৰোঁ, খেতিটো কৰি কেনেকৈ লাভৱান্বিত হ'ব পাৰোঁ, এই সকলোখিনি আমি দেখুৱাবৰ কাৰণে এখন এখন মানে এনেকুৱা এখন বাগান আমি মানে বনাইছোঁ, যিটো বাগানত আমি প্ৰায় মানে বেলেগ বেলেগ ধৰণৰ খেতিৰ কাৰণে ইয়াত মানুহ। আচ্ছা, এইটো চকলেটৰ পুলি আপোনালোকৰ? হয় হয় হয়, এইটো চকলেটৰ পুলি। এই চকলেটৰ পুলিটো ইমানটো হ'বলৈ আপোনাৰ কিমান সময় লাগে? এইটো বাঢ়িবই, এতিয়াতো বৰষুণ পাইছে নহয়, এইটো মোটামুটি তোমাৰ অহা বছৰকে ইয়াৰ হাইট ইমানটোমান হ'ব, তাৰপিছত এবছৰ, তাৰপিছৰ পিছৰ পৰা লাগিবই আৰু। মানে কেইবছৰ পৰা? 3 বছৰ ইয়াৰ এইটো বৰ্তমান এবছৰীয়া পুলি, এবছৰীয়া পুলিটো আৰু 2 বছৰৰ পিছত ইয়াত ফল লাগিবলৈ আৰম্ভ কৰিব। এজোপা গছে কিমান ফল দিয়ে? এজোপা গছে চোৱা, এজোপা নতুন তোমাৰ তুমি দেখা পাইছা, এজোপা 4 বছৰীয়া গছ, তাত এতিয়া তুমি দেখিছাই যে মাটিৰ তলৰ পৰা ওপৰলৈকে তোমাৰ ফল লাগিব, আৰু 1 মাহমানৰ পিছত তুমি এই ফলবোৰ ডাঙৰ হ'ব, এতিয়া সৰু সৰু অৱস্থাত আছে। গতিকে তুমি এভাৰেজ ধৰি লোৱা, এজোপা গছৰ পৰা আমি মানে যিটো ফলটো মোটামুটি তোমাৰ 30-40 কেজিমান ওলায়, 30 কেজিমানো ওলায় কিছুমানৰ পিছত। ইয়াৰ লগাৰ সময়সীমা কোনটো? 2টা ছিজনত লাগে তোমাৰ। এতিয়া প্ৰথমটো বাৰিষাত লাগিলে একবাৰ, এতিয়া বাৰিষাটো তোমাৰ ফলটো মোটামুটি অক্টোবৰ নৱেম্বৰৰ ভিতৰত ডাঙৰ হৈ যাব, আকৌ এবাৰ ফেব্ৰুৱাৰী বা মাৰ্চ মাহত এবাৰ ফুলিব। এই খেতিটোৰ কাৰণে মাটিটো কেনেকুৱা হ'ব লাগে? যিকোনো মাটিত হ'ব, খালি তুমি মাটিখিনিত, কাৰণ এইটো মেইন কথা হৈছে ইয়াত পানী জমা হ'ব নালাগে, পানীটো ইয়াত শুকান হ'ব লাগিব একেবাৰে। যদি তোমাৰ কিবা মানে বানপানী হোৱা জেগা, তেতিয়া তেনেকুৱা জেগাত নহ'ব, বাকী যিকোনো ওখ মাটিত হ'ব পাৰে। তাৰ কাৰণ তুমি পুলিটো লগোৱা পদ্ধতিটো হৈছে তুমি 1.5 ফুট/1.5 ফুট গাঁত এটা খান্দিব লাগিব, তাত জাবৰ গোবৰ তুমি কম্প'ষ্ট এনেকৈ চব দি পেলাই তাৰপিছত পুলিটো লগাব লাগিব। গতিকে এই যিটো ফল, এই ফলটোৰ কেজি কিমান? এটা কেজি যদি ফল হিচাপে চোৱা, এনেইতো আমি ইয়াৰ লোকেল যিখিনি আমাৰ গাঁৱৰ যিখিনি ফল, সেইখিনি আমি ফল হিচাপে 50 টকাকৈ কেজি কিনি আছোঁ, কিন্তু আমি যিখিনি বাহিৰৰ মানুহৰ পৰা ফলটো কিনিবলৈ অলপ অসুবিধা হ'ব পাৰে, গতিকে আমি তেওঁলোকৰ পৰা আমি শুকান বিনটো কিনিম বা ড্ৰাই বিনটো কিনিম। আৰু বৰ্তমান তেওঁলোকে যিবিলাক বেলেগ বেলেগ মানুহে আমাৰ ইয়াৰ পৰা লৈ গৈছিলে অসমৰ বিভিন্ন জেগাৰ পৰা, তেওঁলোকে আমাক বস্তুবোৰ দি আছে ঘূৰাই, তো গতিকে আমি সেই হিচাপে 50 টকাকৈ কিনি আছোঁ আমাৰ লোকেলখিনিৰ পৰা। তেওঁলোকে যদি দিয়ে আমি তেওঁলোকক ড্ৰাই বিন দিবলৈ ক'ম। ড্ৰাই এই গছজোপা এনেই কিমান ওখ হয় আপোনাৰ? এইজোপা গছটো তুমি বাঢ়ি গ'লেতো বাঢ়িয়ে যাব, মোটামুটি 20-25 ফুট পাবগৈ, গতিকে তাক এটা আমি মানে হাইট মানে কলম দি ৰাখে, এটা কলম দি ৰাখিছোঁ 10 ফুটত, যাতে বস্তুটো আমি মানে আমাৰ কাৰণে সুবিধাজনক হয় গোটেই বস্তুটো মেইনটেইন কৰিব। এইখিনিতে এটা খুব ইণ্টাৰেষ্টিং কথা আপোনালোকক মই যে দেখুৱালোঁ, চব তামোলৰ বাৰীৰ মাজত এইদৰে তেওঁলোকে এই খেতি কৰিছে, কিন্তু আমাক দৰকাৰী কথাটো এইকাৰণে কৈছোঁ যিহেতু মোৰ ঘৰ উজনিত,
আমাৰ উজনিত ছাৰ গোটেই বাগান আছে, বাগানৰ মাজত এইখিনিতো হব নাই? বাগানৰ মাজত হৈ আছে। এতিয়া বাগানৰ মাজত আমি এক্সপেৰিমেণ্ট বেচিছত আজি যোৱা বছৰৰ পৰা আৰম্ভ কৰিছিলো তিনিচুকীয়াত। তিনিচুকীয়াত এখন লাংকাচি গাঁও বুলি এখন গাঁও আছে, তাৰ বিভিন্ন খেতিয়কে আমাৰ পৰা এনেকে পুলি লৈ গৈছিলে। এইটো এক বিঘা মাটিৰ পৰা কিমান মানে টকা উপাৰ্জন কৰিব পাৰিব এক বছৰ? চোৱা, সেইটো যিটো মিনিমামটো তুমি ধৰি লোৱা এজোপা গছত তুমি 1000 টকা পাবা। 1000 টকা যদি পোৱা, তুমি যিমান পুলি লগোৱা যদি ভালকে মেইনটেইন কৰা, সেইমানে পাবা বুলি ধৰি লোৱা। এবাৰ এইটো আমাৰ ইয়াতো আমাৰ ইয়াৰ চিষ্টেমতো লগালে তোমাৰ প্ৰায় 130-140 জোপা গছ লগাব পাৰি। 140 জোপা গছ লগালে 1000 পালেও তোমাৰ 1.5 লাখ টকা আশে পাশে হয়। তুমি আধা ধৰা, তাৰ বহুত কিটা ফেক্টৰ থাকিব পাৰে, কিবা হ'ব পাৰে, কিন্তু বজাৰৰ মূল্য কম নহয়, বজাৰৰ মূল্য সদায় বাঢ়ি বাঢ়ি গৈয়ে আছে, কিন্তু বহুত ফেক্টৰ কিবা কাৰণে প্ৰডাকশ্যন যিটো ভাবিছিলা সেইটো নহ'বও পাৰে। গতিকে আমি মানে আধাও বা তাতকে অলপ বেছি যদি ধৰো, বা তুমি ধৰি লোৱা 1 লাখ টকাও যদি পায়, 1 লাখ টকা যদি পায়, 1 লাখ টকাৰে তুমি 7 বিঘা মাটিত, মানে আমাৰ 1 হেক্টৰ মাটিত 7 লাখ টকা ইনকাম কৰিব পাৰে। যিটো কিন্তু আৰু এটা ইণ্টাৰেষ্টিং কথা, সবতছে ইণ্টাৰেষ্টিং কথা, তুমি ইয়াতে ৰাউণ্ড দা ইয়েৰ লাগি থাকিব নালাগে। তুমি ইয়াতে গোটেই বছৰটো ইয়াত লাগি থাকিব নালাগে। তুমি দুবাৰ হয়তো চাফা কৰিব লাগি, বছৰেকত এবাৰ বা দুবাৰ চাফা কৰি দিলা, তোমাৰ বাগানখনো ধুনীয়া হৈ থাকিলে, আৰু 2 নম্বৰ তুমি ফলটো মাজে মাজে খালি ছিঙিব লাগিব যেতিয়া পকাৰ টাইমত। লেবাৰ কম, এটা ফল কিমান ডাঙৰ হয়? মোটামুটি 500 গ্ৰামৰ ওপৰত হয়। 500 গ্ৰাম এটা, 500 গ্ৰাম কি, 800 গ্ৰাম 900 গ্ৰামলৈকে হয়। তুমি ডাঙৰ, যথেষ্ট ডাঙৰ হয় এইটো ফলটো, তুমি দেখা পাবাই। গতিকে মূল কথাটো হৈছে কি, চোৱা আজিৰ দিনত খেতি কথাটো হৈছে, খেতি বস্তুটো এনেকুৱা এটা বস্তু যাতে আমি চাব লাগিব যে লেবাৰো কম লাগিব লাগিব, তাত লেবাৰৰ তোমাৰ মানে মানে তাৰ যিটো মানে হাজিৰা যিটো বাঢ়ি বাঢ়ি গৈ আছে, উজনি পিনেতো আৰু বাঢ়ি বাঢ়ি গৈ আছে, লেবাৰ পাবলে নাইকিয়া। গতিকে আমি এনেকুৱা কিছুমান বস্তু ল'ব লাগিব যিটো বস্তু বিদেশৰ পৰা আমাৰ ভাৰতলৈ আহি আছে, আমাৰ খেতি আমাৰ মাটিত হ'ব পাৰে, আৰু তাৰ চাহিদাও অত্যন্ত বাঢ়ি বাঢ়ি গৈ আছে দিনক দিনে, আৰু সেই বস্তুটো আমি ইয়াত একদম আমাৰ যিবোৰ মানে কোনো বেলেগকে কোনো আমি একো নকৰাকে, আমাৰ যিবোৰ তামোলৰ বাগান আছে আমাৰ নিজৰ ঘৰত, আকৌ বেলেগকে একো নকৰাকে সেই বাগানৰ মাজতে আমি এইখিনি খেতি কৰিব পৰা যায়। খুব বঢ়িয়া কথা। চাহ বাগিচাৰ মাজত আপুনি চাহ প্ৰডাকশ্যন পালে, প্লাছ 1 বিঘা মাটিত যদি আপুনি 1 লাখ টকাও যদি মা 1 বছৰ ইনকাম কৰে, এইটো খুব ভাল। আৰু আৰু এটা কথা মাজত মনত পৰিলে, আমি চাহপাত যেতিয়া চাহ গছত মানে দৰৱ মাৰো, সেই দৰৱটোৱে এফেক্ট কৰিব নেকি? নকৰে। তোমাৰ দৰৱ বা তোমাৰ চাহপাতটোক যদি তুমি এফেক্ট কৰা নাই, গছৰ পাতটোক যদি এফেক্ট কৰা নাই, ইয়াৰ ফলটো যিটো হাৰ্ড হয়, ইয়াৰ স্কিনখনটো বহুত টাইট, ইয়াকটো একো নষ্ট নকৰে। ইয়াক একো, আৰু এটা কথা পটককৈ মানে বান্দৰৰ বহুত সমস্যা, বান্দৰলৈ পেলাই তোমাৰ অলপমান তাক কেয়াৰ ল'ব, প্ৰব্লেম আছে, প্ৰব্লেম বেলেগ নাইকিয়া। বান্দৰৰ বান্দৰ আমি যিটো থাকে সাধাৰণতে থাকিব, সি ভাঙিব নোৱাৰে, ফলটো বহুত টান, কিন্তু সি মানে সেই মানে মানে উৎপাত কৰিব পাৰে, মানে এই ফলটোৰ ভিতৰত নাৰিকলৰ নিচিনা আছে, টান হয়, টান হয়, বহুত টান হয়। তাৰ ভিতৰত যিবোৰ বিন থাকে, এই বিনখিনি বহুত টান হয়, তাৰ পটকে সি তাৰ ওপৰৰ যিটো বাকলি, বাকলিটো যথেষ্ট টান হয়, সেইটো মানে কাটিলেহে কাট খাই, মানে মৰিয়েও ভাঙিব নোৱাৰি মানে। আৰু আৰু এটা কথা সোধো, এতিয়া চাপোজ এই খেতিটো আমি কৰিলো, তো কৰি আমি বিকিম ক'ত, বজাৰখন ক'ত আছে? বজাৰটো কোনো ইয়াতে মানে অভাৱেই নাইকিয়া, মোক বিকিলেও বিকিলে, মোক নিবিকিলেও বোলে নাই, নিজে ঘৰতে বোলে মই চকলেট বনাওঁ, ঘৰতো চকলেট বনাব পাৰা, বোলে মই চকলেট বনাই পেলাই গাঁৱতে বিক্ৰী কৰোঁ, চকলেট পাউডাৰ ক'ত নালাগে আজিৰ দিনত? চকলেট পাউডাৰ তোমাৰ কেকৰ পৰা আদি কৰি বিস্কুটৰ পৰা আদি কৰি চবতে চকলেট কোকো পাউডাৰ লাগে। তো কোকো পাউডাৰ তুমি বনাবলৈও বৰ বিশেষ জটিল নহয়, তাক যদি তুমি বনাওঁ বুলি ভাবা ঘৰতে তুমি নিজেও বনাব পাৰা, নাই বোলে মই বোলে আমাৰ ইয়াতে বিকো, আমাৰ ফেক্টৰীত বিকো, আমাকো বিকিব পাৰা। গতিকে সকলোখিনি অপশ্যন খোলা আছে, বোলে বহুত খেতি হৈ গ'ল বোলে একেলগে, বোলে সেই খেতি বোলে বিকিবৰ কাৰণে বোলে তেতিয়া বোলে এই যিবোৰ ডাঙৰ ডাঙৰ কোম্পানী আছে, কাৰণ আটাইতকৈ ডাঙৰ কথাটো হৈছে কি, তোমাৰ 80% আমাক যিখিনি লাগে, ভাৰতবৰ্ষক যিখিনি লাগে, তাৰ 80% তোমাৰ বিদেশৰ পৰা আহি আছে। বিদেশৰ পৰা আহি থকা বস্তু এটা চাহিদা সদায় ভাৰতত মানে আছেই, গতিকে তাৰ খেতিয়কে কেতিয়াও ক'তো যাব নালাগে। আৰু তাতে মানে ভাল কথা কি, তুমি মানে নিজে ঘৰতে চকলেট বনাব পাৰা যদি তাক যদি ইচ্ছা কৰিব পাৰা, তুমি যদি অকমান মানে বৰ বিশেষ মানে কষ্ট নাইকিয়া,
নিজে চকলেট বনাই পেলাই তুমি গাঁৱতে মার্কেটিং আৰম্ভ কৰি দিব পাৰা। সেইটো খুব ভাল কথা কলে। আৰু এওঁলোকে নতুনকে এতিয়া চকলেটৰ গোটে ফেক্টৰী এটা অপেনিং কৰিছে, কেনেকে চকলেট বনায় সেই বস্তুখিনি আমি এতিয়া দেখুৱাম আৰু আপোনালোকে দেখিব। আৰু আপোনালোকে কোনোবাই যদি খেতি কৰিব বিচাৰে এওঁলোকৰ যোগাযোগ নাম্বাৰ আমি দি দিম, তেওঁলোকক যোগাযোগ কৰি কেনেকে পুলি পাব, ক'ত পাব, এই গোটেই কথাখিনি আপোনালোকে পাতিব পাৰিব। এই পুলি যদি কাৰোবাক দৰকাৰ হয় ক'ত আপোনালোকৰ লগত যোগাযোগ কৰিলে আমাৰ ইয়াত পাব, আমাৰ ইয়াত আছে, ইয়াতে আমি বেলেগকে মেইনটেইন কৰিছো। আচ্ছা ইয়াত আপোনালোকে গছজোপা পুলিটো কেনেকে লাগে, এই অকল গা গছত লাগে নে তলৰ পৰা লাগি যায়? নাই তলৰ পৰা লাগি যায়, এইটো বস্তু তলৰ পৰা লাগি যায়। এইটো এতিয়া ফুলবোৰ আহি আছে বেলেগ বেলেগ, লাহে লাহে আহি থাকিব, এতিয়া ফুলবোৰ আহি থাকিব, ইয়াতো আহিব, ইয়াতো আহিব। সাৰ সাৰ দিয়ে নেকি? সাৰ আমি এটা পচন সাৰ দিওঁ আৰু বাকী মাইক্ৰ' নিউট্ৰিয়েন্ট স্প্ৰে কৰিব লাগে। কাৰণ আৰু গোটেই মই এটা বস্তু চাওক, বাৰীখন কিন্তু বিৰাট ধুনীয়া আপোনালোকৰ, মানে খুব ধুনীয়াকে ৰাখিছে, গতিকে এইখিনি খেতি কৰিবৰ কাৰণে এনেকে ৰখাটো প্ৰয়োজন নেকি? মানে এইটো মানে কি চোৱা, এইটো তোমাৰ তাৰ যিবোৰ গছৰ পাত চাত আমাৰ সেইখিনি বস্তুৱে বহুত জৈৱিক মানে সাৰৰ কাম কৰি দিয়ে, গতিকে সেই জৈৱিক সাৰখিনি আমি এই গছৰ পাত চাতবোৰ যেতিয়া পৰি যায় তাৰ গছৰ এইবোৰ এতিয়া যেতিয়া এইবিলাক জৈৱিক সাৰ হ'ব, এইবিলাক এতিয়া আমি এইপিনে দি দিম লাহেকে, তো এইবিলাকে এবাৰ নেচাৰেল কিছুমান সাৰ হৈ যাব। তো এই নেচাৰেল যেতিয়া সাৰ হৈ যাব তেতিয়া আৰু বেলেগকে আমাৰ বহুতখিনি বস্তু নিদিয়াকে হৈ যায়। তো বন্ধুসকল, আমি খোৱা চকলেটটো আমি খাই ভাল পোৱা যিকেইটা চকলেট আছে, কিটকাট আছে, ডেইলবিক আছে আৰু কিবা কিবি আছে আৰু, গোটেই চকলেটখিনি আচলতে বজাৰ আগত গম পোৱা নাছিলোঁ মই চকলেটটো ক'ত কেনেকৈ খেতি হয়, কিন্তু আজি গম পালোঁ আমাৰ অসমৰ গুৱাহাটীৰ পাৰ্শ্ৱৱৰ্তী সোণাপুৰৰ গাঁওখন কি আছিলে, মৌপুৰত চকলেটৰ খেতি কৰা, এইখন বোলে অসমৰ প্ৰথমখন চকলেটৰ গাঁও, চকলেট গাঁও, প্ৰতি ঘৰ মানুহতে এই খেতি কৰে, গতিকে এই খেতি কৰিও আপুনি স্বাৱলম্বী হ'ব পাৰে। গতিকে এই ধৰণৰ এটা কথা আপোনালোকৰ মাজত জনোৱাৰ উদ্দেশ্যে আমি আজি উপস্থিত হ'লোহি ইয়াত। এতিয়া দেখুৱাম তেওঁলোকে নতুন এইখন বাৰীৰ চকলেট কেনেকৈ পেকেটিং কৰি তেওঁলোকে মানে চকলেটটো প্ৰস্তুত কৰিছে, সেই বস্তুটো দেখুৱাম। তেওঁলোকৰ নতুনকৈ এটা ফেক্টৰী অপেনিং কৰিছে, ব'লক তালে যাওঁ দেখুৱাম আপোনালোকক। এয়া দেখিছে চকলেটৰ পুলি, আচলতে ইয়াত নাৰ্চাৰী হিচাপে তেওঁলোকে থৈ দিছে। কাৰোবাক যদি পুলি দৰকাৰ হয় আমি ফোন নাম্বাৰটো ডেছক্ৰিপশ্যনত দি দিম আৰু স্ক্ৰীণত আপোনালোকক এই ফোন নাম্বাৰ দি দিছোঁ, এই ফোন নাম্বাৰ যোগাযোগ কৰি আপোনালোকে এইদৰে পুলি এওঁলোকৰ পৰা সংগ্ৰহ কৰি ল'ব পাৰিব। ইয়াৰ পৰা শাৰী শাৰী এইখিনি চব চকলেটৰ পুলি, অকল যে চকলেটৰ খেতি কৰিছে তেনেকুৱা নহয়, এয়া হৈছে তেওঁলোকৰ মধুৰি খেতি। ইয়াত আমাৰ প্ৰাঞ্জল দা আছে, খাই আছে মধুৰি, কেনেকুৱা পাইছে মিঠানে? মজা, মধুৰিয়ে নহয়, ইয়াতে আনাৰসো আছে, মাজত ঘাঁহৰ খেতি কৰিছে তেওঁলোকে, মানে আৰু এইফালে অমিতা জিটি, মানে ইয়াত জিটি হৈ আছে, মানে গোটেই বাৰীখনত চব বস্তু আছে, চব আছে। এইফালে বগৰী আছে, বগৰী, টেঙা, বিলাতী বগৰী, টেঙা আছে, কমলা আছে, চব আছে। তো আপোনালোকক মই বাৰীত দেখালোঁ চকলেটৰ গছ, এতিয়া আছো মই ভিতৰত, এতিয়া কেনেকে চকলেট প্ৰস্তুত কৰে ইয়াত সেই বস্তুটো মই দেখুৱাবলৈ আহিছোঁ। এইফালে একাধিক্ৰমে মই দেখুৱাম, আচলতে এইটো মেচিন চলি আছে, এতিয়া দাদা আছে, দাদাই কৈ দিব গোটেই কথা কেনেকে হয়। এইটো হৈছে তোমাৰ যিটো আমাৰ বিন্দু, কেঁচা বিন্দু, কেঁচা বিন্দু আহি পেলাই যেতিয়া শুকান হয়, শুকান বিন্দু প্ৰথমতে এনেকে ড্ৰাই বিন হয়, ড্ৰাই বিন্দু প্ৰথমতে এইটো ৰোষ্টিং কৰা হয়, এইটো ৰোষ্টিং মেচিন, ৰোষ্টিং মেচিনত ৰোষ্টত মালখিনি তোমাৰ বিন ক্ৰেকাৰ বুলি কয়, এইটো বিন ক্ৰেকিং কৰে, ক্ৰেকিং কৰি মালটো এনেকে ওলায়, ওলোৱাৰ পিছত উইনয়িং হয়, উইনয়িং হ'লে বস্তুটো পিয়ৰ নিপটো ওলায়, এনেকে পিয়ৰ এইটো নিপ, পিয়ৰ নিপ ওলায়, ঠিক আছে। এই পিয়ৰ নিপটো তোমাৰ এইটো গ্ৰাইণ্ডিং মেচিন, হা এইটো গ্ৰাইণ্ডিং মেচিন, হা এইটো গ্ৰাইণ্ডিং মেচিনত এনেকে প্ৰায় 24 ঘণ্টা তোমাৰ এনেকে মানে বস্তুটো পেষ্টিং কৰা হয়, ইয়াক প্ৰেছ কৰা হয়, এইটো তোমাৰ চকলেট প্ৰেছ হয়, পিয়ৰ চকলেট পেষ্ট। ইয়াৰ পিছত আমি যাম তালে, তাত আমাৰ কোকো পাউডাৰটো আৰু এইটো তাক ছেপাৰেট কৰা হয়, এইটো মেচিনটো চলাই দিয়া, এইটো এইটো ইয়াৰ যিটো হেৰিটো ছেপাৰেট কৰা হয়, কোকো বাটাৰ আৰু মাছ, এইটো কোকো বাটাৰ, হা কোকো বাটাৰটো ইয়াৰ পৰা উলিওৱা হয়, উলিয়াই পেলাই তাৰপিছত আকৌ তাক আৰু আমি পাউডাৰ ফৰ্মলৈ আনিবলৈ হ'লে পাউডাৰটো এনেকৈ বনোৱা হয়, পাউডাৰটো ইয়াত গ্ৰাইণ্ডিং কৰি পেলাই ফাইনেলি এইটো আমি যিটো চকলেট পাউডাৰ বুলি যে কওঁ, এই চকলেট পাউডাৰটো এনেকেই হয়। ইয়াৰ লগত আমি আকৌ ইয়াক আৰু ফাইন আমি গ্ৰাইণ্ডিং কৰোঁ এই মেচিনটোত, এই মেচিনটোত আৰু ফাইন গ্ৰাইণ্ডিং হয়, হা ইয়াত আৰু ফাইন গ্ৰাইণ্ডিং কৰি আছোঁ আমি, হা এইটো ফাইন গ্ৰাইণ্ডিং কৰি পেলাই তাৰপিছত আমি এইবিলাক আমাৰ মোল্ডছ বুলি কয়, এই মোল্ডছতে আমি যিবোৰ চকলেট যে খাওঁ এই চকলেটৰ শ্বেপ দিয়া হয়, এই মোল্ডছটো এইটো হৈছে টেম্পাৰিং মেচিন, ইয়াক মানে বস্তুটো আৰু স্মুথনিং কৰিবৰ কাৰণে আমি এনেকৈ ইয়াতে দি পেলাই, হা ইয়াক টেম্পাৰিং কৰা হয়, কৰি পেলাই এইটো হৈছে ভাইব্ৰেশ্যন মেচিন,
এইটো ভাইব্ৰেশ্যন কৰা হয়। ভাইব্ৰেশ্যন কৰিলে বস্তুটো ইয়াত যদি কিবা থাকে হৈ গ'ল, তাৰপিছত আমি তাক এই ভাইব্ৰেশ্যন মেচিনটোৰ পৰা দি পেলাই আমি ফ্ৰিজত এনেকৈ সোমোৱাই দিওঁ। ফ্ৰিজত সোমোৱাই পেলাই এইটো সৰু ফ্ৰিজ আমাৰ ইয়াত ডেম'ষ্ট্ৰেশ্যনৰ কাৰণে, ফাইনেলি যেতিয়া এনেকুৱা হাৰ্ড যেতিয়া চকলেট বনি যাব, তাৰপিছত আমি তাক ডি মল্ডিং কৰি পেলাই উলিয়াওঁ। উলিয়াই পেলাই এনেকৈ এইটো থাকে, এইটো এইটো এনেকৈ উলিওৱা হয়। উলিয়াই পেলাই এইটো আমাৰ চকলেটটো এনেকৈ আমি বনাওঁ, তাৰপিছত তাক আমি এনেকৈ তাক ৰেপিং কৰা হয়। ৰেপিং কৰাৰ পিছত এইটো মাৰ্কেটত, তাৰপিছত আমাৰ এনেকৈ চকলেটটো আমাৰ বিক্ৰীৰ বাবে ওলাই যায়। এইটো এটা আপোনালোকে প্ৰচেছ দেখা পালে গোটেইখিনি, যে আমি খেতিৰ পৰা কেনেকৈ গোটেইখিনি ফুল চকলেটটো বনোৱালৈকে আমাৰ ইয়াত হৈ আছে। গতিকে মই আশা ৰাখিছোঁ খেতিয়কে ভয় খাব নালাগে, খেতিয়কে খেতি কৰক, আমি আছোঁ খেতিয়কৰ লগত। আমাৰ কৃষিৰ অৰ্থনীতি যিটো আমি আগবঢ়াই নিব লাগে, অসমৰ কৃষি অৰ্থনীতিটো আগবঢ়াই নিব লাগে, আৰু এই এনেধৰণৰ খেতি কৰি পেলাই আমি নিজকে স্বাৱলম্বিত কৰাৰ উপৰিও দেশৰ অৰ্থনীতি আমি অৰিহণা যোগাব পাৰিম। মই এটাই আশা ৰাখিছোঁ যেন আমাৰ অসমৰ কৃষকে এই খেতিটো আদৰি লয় আৰু যিমান পাৰে ইমান খেতিটো কৰক, আমি গোটেইখিনি কৃষকক মানে কৰিবৰ কাৰণে সাজু আছোঁ। ধন্যবাদ, জয় অসম। তো বন্ধুসকল, এইখিনি আছিলে আচলতে বাৰীৰ পৰা আহি একদম চকলেট প্ৰস্তুত কৰালৈকে গোটেই প্ৰচেছটো মই আপোনালোকক দেখুৱাই দিলোঁ। তেওঁলোকে এটা ব্ৰেণ্ডৰ নাম দি লৈছে মকুৱা, মকুৱা নামৰ এটা নাম, এই নামটো কিহৰ ওপৰত? এইটো মকুৱাটো এটা ৰেজিষ্টাৰ্ড ব্ৰেণ্ড হয়, এইটো গতিকে এইটো অলৰেডি ৰেজিষ্টাৰ্ড হৈ গৈছে। গতিকে অসমৰ হয়তো প্ৰথম যিটো এনেকুৱা এটা ব্ৰেণ্ড যিটো ৰেজিষ্টাৰ্ড হৈছে, যে এইটো এটা মানে কোনো এইটো নাম বেলেগে ল'ব নোৱাৰে আৰু। এইটো এতিয়া অসমৰ চুকে কোণে দোকানত এই বস্তুটো উপলব্ধ হ'ব। এইখিনি আছিলে ভিডিঅ'টো, আমি আপোনালোকৰ মাজত ভাগ বতৰা কৰাৰ চেষ্টা কৰিলোঁ, চকলেট কেনেকৈ প্ৰস্তুত কৰে, চকলেটৰ বাৰীখন দেখালোঁ। যিসকলে ভিডিঅ'টো মনোযোগ দি চালে সকলোকে ধন্যবাদ জনাইছোঁ। নতুন ভিডিঅ'ত এটা আকৌ লগ পাম, আৰু যিসকলে ভিডিঅ'টো ভাল পালে এটা শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, এটা কমেণ্ট কৰিবলৈ নাপাহৰিব, ফেচবুকত চাই থকাসকলে আমাৰ পেজখন ফ'ল' কৰিবলৈ নাপাহৰিব, ইউটিউবত চাই থকাসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নতুন ভিডিঅ' এটাত আকৌ লগ পাম, ধন্যবাদ।